नमस्कार स्टुडिओत मैं परिमिता आरु ए मुहूर्त लै आहिछु आन एक गुरुत्वपूर्ण खबर। नलबारी जिला थेलासेमिया रोगे एक भयंकर रूप धारण करिछे। जिलाखनत बर्तमानलै आक्रांत होइछे 50 जनरो अधिक शिशु थेलासेमिया रोगत। नलबारीत भयंकर रूप धारण करिछे थेलासेमिया रोगे। आक्रांत होइछे 50 तिरु अधिक शिशु। नलबारी असामरिक चिकित्सालयत चिकित्साधीन अवस्थात आछे शिशुकेटी। आरु आक्रांत शिशुसकलक माहेकत 2 इउनिटकै तेजर प्रयोजन, किन्तु देहर परा ह्रास पाय तेजर परिमाण आरु सेइबाबे तेजर तेज प्रयोजन हय। आरु करोनार बाबे एफाले चिकित्सालयखनत ह्रास पाइछे ब्लाड बेंकर तेजर परिमाण, जार बाबे अधिक चिन्तित हय परिछे अभिभावकसकल। এই মুহূৰ্তত সেই গুৰুত্বপূৰ্ণ খবৰটো জনাই আছো যে নলবাৰীত থেলাছেমিয়া ৰোগে এক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। বৰ্তমানলৈ এই জিলাখনত এই ৰোগত আক্ৰান্ত হৈছে 50টিৰো অধিক শিশু। নলবাৰী অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন অৱস্থাত আছে শিশুকেইটা। আৰু থেলাছেমিয়া ৰোগত যিহেতু আক্ৰান্ত লোকসকলৰ শৰীৰত তেজৰ পৰিমাণ হ্ৰাস পায় আৰু তাৰ বাবে তেজৰ প্ৰয়োজন হয় মাহেকত 2 ইউনিটকৈ। আৰু বৰ্তমান যেহেতু কৰোনা মহামাৰীৰ সংকটত বিশ্ববাসী আৰু তাৰ সমান্তৰালকৈ অসমতাৰ ব্যতিক্ৰম নহয়, আৰু ইয়াৰ বাবে নলবাৰী অসামৰিক চিকিৎসালয়তো ব্লাড বেংকত মজুত থকা তেজৰ পৰিমাণ হ্ৰাস পাইছে, আৰু যাৰ বাবে থেলাছেমিয়া ৰোগত আক্ৰান্ত শিশুসকলৰ অভিভাৱক চিন্তিত হৈ পৰিছে। এই মুহূৰ্তত জনাই আছো এক গুৰুত্বপূৰ্ণ খবৰ। নলবাৰী জিলাত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে থেলাছেমিয়া ৰোগে। জিলাখনত আক্রান্ত হৈছে 50টিৰো অধিক শিশু। নলবাৰী অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন অৱস্থাত আছে শিশুকেইটা। আক্রান্ত শিশুসকলক মাহেকত 2 ইউনিটকৈ তেজৰ প্ৰয়োজন, কিয়নো এই ৰোগটোত আক্রান্ত হলে মানুহক প্ৰয়োজন হয় মানুহৰ দেহত হ্ৰাস পাই তেজৰ পৰিমাণ, আৰু যাৰ বাবে এই শিশুসকলকো প্ৰয়োজন হৈছে তেজৰ। কিন্তু বিশ্ববাসী যিহেতু কৰোনা সংকটত তাৰ সমান্তৰালকৈ অসমতাৰ ব্যতিক্ৰম নহয়, গতিকে নলবাৰী অসামৰিক চিকিৎসালয়ৰ ব্লাড বেংকত থকা তেজৰ পৰিমাণ কৰোনা মহামাৰীৰ বাবে হ্ৰাস পাইছে। যি তেজ ব্লাড বেংকত মজুত হৈ আছিল সেই পৰিমাণ হ্ৰাস পাইছে, আৰু তাৰ বাবে অধিক চিন্তিত হৈ পৰিছে চিকিৎসাধীন অৱস্থাত থকা শিশুকেইটাৰ অভিভাৱকসকল। এই মুহূৰ্তত এই খবৰ আমালৈ প্ৰেৰণ কৰিছে নলবাৰীৰ সংবাদদাতা পংকজ কলিতাই। আমালৈ মন্তব্য আহিছে, আমি মন্তব্য শুনাম। কিমানবার টেস্ট দিব লাগে মাহত? মাহত মিনিমাম 2000 লাগে। কিমানবার দিলে তেলেকে? এটো আর এক বছর পেয়েছে, এক বছর চলি আছে। এটা তো কিমানবার দিলে কিমান ভালকে মনত লাগে, সেটা সেই পিছনে মন করে। তথাপি আনুমানিক কিমান মান দিলে? আনুমানিক হিসেবে তো ঘটনা যে আর এক বছর পেয়েছে, এক বছর হলে এক বছর প্রায় ধরা হচ্ছে মাহত যদি মিনিমাম 2000 তো ধরা যায় কিমান মান দিব। মোটামুটি 100 ফুট আছে। তো 2 বছর মান পাওয়া আসলো, 2 বছর মান হাস্তি আসলো, নিজে নিজে জমা করে দিছিল। তারপরে মেডিকেলের পরে খাওয়া করলো, লক্ষণ তো ব্লাডটো কমে গেলে খাবা নরে ফুরবে নরে ঘুরা ঘুরা করবে নরে অল্প কাজ ধর আগে। তারপরে আজ যেটা কমে হব এই পঞ্চাশটা জেলা যদি কি বিভিন্ন প্রান্তর প্রায় নলবাৰী জেলার বাক্সা জেলা ওদালগুড়ি বরপেটা চিরাং আদি অঞ্চল আহে আর কামরূপ বরিলুর আহে। এই সকল পেশেন্ট আমার নলবাৰী সিভিল হসপিটালে যেটা আহে ব্লাডটো সিভিল হসপিটাল পায় ফ্রি পায়, যদি ব্লাডটো এভেলেবল থাকে। আর যদি এভেলেবল না থাকে ব্লাডটো, তেতিয়া আমি আমার ফলর পর আমার বিভিন্ন গ্রুপ আছে, হোয়াটসঅ্যাপ গ্রুপ, ফেসবুক আছে, আমার গোটেবিলাক হাসপাতালের লগত জড়িত, এনেকৈ আমি ব্লাডখিনি ম্যানেজ করে দিব পর্যন্ত আমি যিমান পাৰোঁ আমি পেশেন্টক ফ্রি করে দিব। কিমান মান শিশু আক্রান্ত হয়?